ফোনটো কাটা। কাটিছো মা। তোমাৰ ভনীয়াৰ লগত কোনো ৰিলেচন নাৰাখো বুলি কোৱাৰ বাবেহে এইখন বিয়া হৈছে। কথাটো মনত ৰাখিলে ভাল। কথা পাতিবলৈ নিদিলি যে ফোনটো কিয় কাটি দিলি? মই নাই কটা। কোনে কাটিছে? তাই। অঁ। বেলেন্স সেই হ'ল চাগে তাই। তাই পোষ্টপেইড হয়। তেতিয়াহ'লে ফোনটো কিয় কাটি দিলে তাই? জানো। চাওঁ দেচোন মই লগাই চাওঁ। এতিয়া নালাগে দে। কিয়? হয়তো কোনোবা আহিছে চাগে। কোনোবা মানুহৰ মাত শুনিছিলোঁ। এই মই দেখোন কথা পাতিবই নাপালোঁ। এইটোৱে শেষ ফোন নহয় নহয়। তাই ফোন কৰিবতো। কিন্তু মই যে কথা পাতিম বুলি ভাবিছিলোঁ। পিছত কৰিব চাগে। তেতিয়া পাতিবি। এনেকুৱা হ'লে মোৰ কিন্তু বহুত খং উঠে দেই। ফোনটো এনেকৈ তাই কিয় কাটি দিলে? গায়ত্রী কি হল? কানিছা কিয়? নাইতো। ঘৰলৈ মনত পৰিছে? নাই মানে। মই বুজিছোঁ দিয়া, নিজৰ ঘৰ এখন এৰি আনৰ ঘৰ এখন আপোন কৰি লোৱাটো ইমান সহজ নহয়। মই সেইবোৰ ভবা নাই। তেনেহ'লে কানিছা কিয়? নাই, এনেই কিবা এটা ভাবি। ঘৰলৈ মনত পৰিলেতো মনটো বেয়া লাগিবই। সেইকাৰণে তুমি কথা পতাৰ সময়ত মই আঁতৰি দিছিলোঁ, যাতে তুমি মন খুলি কথা পাতিব পাৰা। আচ্ছা, তুমি সকলোৰে লগত ভালকৈ কথা পাতিলা না? অঁ। আৰে, এনেকৈ হ'লেচোন বিপদেই হ'ব। বিপদ? অঁ, ঘৰৰ মানুহৰ লগত যদি কথা পাতি থাকি এনেকৈ কান্দি থাকিব লগা হয়। ঠিক আছে তেনেহ'লে, তোমাক ঘৰৰ মানুহৰ লগত কথা পতাই বন্ধ কৰি দিব লাগিব। কি? বিয়া শেষ হৈছিলেহে, যাব ওলাই নাই যে। বিয়াত যে আহিবলৈ পাইছা সেইটোৱে বহুত। ঐ, তই যে ইয়াত ৰৈ আছ, গাড়ীখন উলিয়াও কিয়? গাড়ী? মই তোক গাড়ী উলিয়াব কৈছো নে নাই? কোনখন গাড়ী উলিয়াব কৈছো? মই কোনখন গাড়ী উলিয়াও নাজানো। মুঠতে গাড়ীখন উলিয়া আৰু আমাৰ দুটা থৈ আহ। তেনেকৈ ক'লে নহ'ব নহয়। মানে? গাড়ী উলিয়াই বুলি ক'লে মই গাড়ী উলিয়াব নোৱাৰোতো। মই কি তোক এপ্লিকেশ্যন দিব লাগিব নেকি? আহা, মোক দিব নালাগে, গাড়ী মালিকক দিলে হ'ল। কি ক'লি? আমাৰ ঘৰৰ গাড়ীখনত আমাক থৈ আহিবলৈ এপ্লিকেশ্যন দিব লাগিব নেকি? সৰচিনি পাওঁ হা, সৰচিনি পাওঁ। হা হে, কি গাড়ী? এ ৰবা হে, আমাৰ ঘৰত দুখনকে গাড়ী থাকোতে কি আমি অটত যাম নেকি? ঐ, তই আমাক ঘৰ থৈ আহিবিনে নহ? মইতো থৈ আহোঁগৈ বুলি কোৱা নাই, কিন্তু গাড়ী? গাড়ী উলিয়াই যা। গাড়ী উলিয়াম বুলি ক'লে মই কেনেকৈ গাড়ী উলিয়াম বাৰু? তোৰ কি প্ৰব্লেম আছে হা? আছে প্ৰব্লেম এটা। কি প্ৰব্লেম আছে ক? আৰে, গাড়ী মালিকৰ পাৰ্মিশ্যন দিলে মই কেনেকৈ গাড়ী উলিয়াম বাৰু? মই এখন ঘৰৰ মালিক নহয়, মই এখন ঘৰ মানুহেই নহয়। হয়, কিন্তু তাৰমানে সিহঁতে মোক ঘৰত থৈ আহিবলৈ বেয়া পাইছে? কোনে মানা কৰিছে হা? কোনে মানা কৰিছে? কোনেও না কৰা। তেতিয়াহ'লে মালিকৰ প্ৰব্লেম কিয় দেখুৱাইছ? বাদ দিয়া বুলি কৈছো নাই, আমি কিবাখনত যাবগৈ পাৰিম নহয়। কিয় কিবাখনত যাবি? কিয় কিবাখনত যাম? ঘৰত দুখনকে গাড়ী থাকোতে অটত কিয় যাম? ই থৈ আহিব। আৰে, সি প্ৰব্লেম আছে বুলি কোৱা নাই জানো? কিহৰ প্ৰব্লেম হা, কিহৰ প্ৰব্লেম? ঐ যা, গাড়ী উলিয়া, মই চাই ল'ম সিহঁতে মোক কেনেকৈ ঘৰত থৈ নাহে। নেলাগে হা। না না, কি মোক ঘৰত থৈ আহিব লাগিব? নেলাগে বুলি কৈছো নহয় তোমাক। ঘৰত থবলৈ নাযাওক। কাকলি, মই তোমাক নেলাগে বুলি কৈছো নাই। যাবি না, যাওক। কাকলি, তুমি নুবুজা কিয়? তুমি বুজাবলৈ চেষ্টা কৰিব নালাগে। কি হৈছে তহঁতৰ? অঁ, বুজিলোঁ। এতিয়ালৈকে তাৰমানে ঘৰৰ মানুহৰ লগত কথা পতা হোৱাই নাই। এক মিনিট, মই ফোনটো লগাই দিওঁ। ঘৰৰ মানুহৰ লগত তুমিও কথা পাতা, ময়ো খবৰ এটা ল'ম। নালাগে শচীন, মোৰ কাৰো লগত কথা পাতিবৰ মন নাই। নাপাতোঁ।